ও লিখা থাকে, ই লিখা থাকে, এইচ লিখা থাকে, পিএইচ লিখা থাকে, এনেকে লিখা থাকে। মানে ওয়ান্স প্লেস, টেন্স প্লেস, হান্ড্রেড প্লেস, থাউজেন্ডস প্লেস এনেকে মেনশন থাকে। থকার পাছত কিন্তু কেতিয়াবা আমারও দিয়ে বাৰু চৰকাৰী হেৰিবিলাকত ঘৰ ঘৰ থকা বহি বহি দিছে, কিন্তু কিছুমানে ব্যৱহাৰ কৰে কিছুমানে নকৰে। তে এক নম্বৰ কথাটো হ'ল কি, আমি সংখ্যা লিখোঁতে এটাৰ তলত এটা সংখ্যা লিখোঁতে সদায় লিখাটো আমি এই সোঁহাতৰ পৰা আৰম্ভ কৰিব লাগে আৰু পূৰা তলে তলে লিখিব লাগে। তে ছাত্ৰ ছাত্ৰীয়ে লিখোঁতেও কেতিয়াবা অকণমান এনেকুৱা কৰে, ধৰক এইটো এহেজাৰ তিনিশ বাসত্তৰ লিখিব গ'লে এনেকৈও লিখা ল'ৰা ছোৱালী আছে, কিন্তু বিয়োগ কৰোঁতে ধৰক এনেকৈ এনেকৈ বেকা বেকিকৈ কৰিছে। কিন্তু সেইটো হ'ব নালাগে, লিখাটো খুব পোন হ'ব লাগে, শাৰীটো পোন হ'ব লাগে, মানে একক এককৰ ঘৰত দহক দহকৰ ঘৰত, শতক শতকৰ ঘৰত, হাজাৰ হাজাৰ ঘৰত। এক নম্বৰত লিখাটো চাব লাগে। দ্বিতীয়তে এইটো হ'ল এটা ধাৰ কৰা বিয়োগ। এই ধাৰ কৰা বিয়োগ জানিবলৈ হ'লে ছাত্ৰ ছাত্ৰীয়ে পোনপটীয়াকৈ কেনেকৈ ধাৰ কৰে আৰু ধাৰটো কৰিলে লগতে বিয়োগ কেনেকৈ কৰে সেইটো সম্পূৰ্ণ ধাৰণাটো তেওঁলোকৰ হৈ ল'ব লাগিব, হয় নহয়? যিকোনো সংখ্যা বা যিকোনো সংখ্যা মৌখিকভাৱে হওক ক'ৰবাত লিখি হওক বিয়োগ কৰিব জানিব লাগিব। বিয়োগ কৰিব জানিলেহে অংকটো কৰিব পাৰিব। এতিয়া আমি যিটো পৰিসৰত আলোচনা কৰি আছোঁ ইমান পৰ্যায়লৈ আচলতে যাবগৈ নালাগে, সিমানখিনি নাই, হ'লেও আপোনালোকে উলিয়াইছে যেতিয়াতো কৰিব লাগিব। এতিয়া আমি কি হয় যে যেতিয়া কোনোবা এটা স্থান আমি আৰম্ভ কৰোঁ সদায় একক স্থানৰ পৰা, একক স্থানৰ অংকটোৰ পৰা একক স্থানৰ অংকটো আমি বিয়োগ কৰিব লাগে। বিয়োগ কৰোঁতে সৰু অংক এটাৰ পৰা ডাঙৰ অংক কেতিয়াও বিয়োগ কৰিব নোৱাৰি বুলি আমি জানো, যে শূন্যৰ পৰা দুই কেতিয়াও বিয়োগ কৰিব নাই। মোৰ এটকাও নাইয়ে, মই আকৌ আনক দুটকা কেনেকৈ দিম? মোৰতো থাকিব লাগিব ন, মোৰ নাই মই আনক দিব নোৱাৰোঁ। কিন্তু গণিতত নোৱাৰোঁ বুলি ক'লে নহ'ব, এইফালে চাব লাগিব যে মোৰ পৰিয়ালত আৰু কাৰোবাৰ আছে নেকি। এতিয়া পৰিয়ালটো বৰ ডাঙৰ, হয় নহয়? কিন্তু ইয়াৰো নাই তাৰো নাই, ইয়াৰ আছে। এতিয়া ইয়াৰ কিমান আছে? এইখনত এক আছে, কিন্তু ই কাৰ স্থানত আছে? একক দহক শতক হাজাৰ ই গোটেইখিনি লৈ আছে। ইয়াৰ ভেলুটো হ'ল এহেজাৰ, হয় নহয়? একৰ স্থানীয় মান হ'ল ইয়াত এহেজাৰ। যে এহেজাৰৰ পৰাই আমি ধাৰটো আৰম্ভ কৰিব লাগিব। আমি শূন্যৰ পৰা ইয়ালৈ ধাৰ কৰি আনিব নোৱাৰোঁ, ইয়াৰে নাই, ই আৰু ইয়াক কেনেকৈ দিব ন? ইয়াৰ ঘৰতে খাবলৈ নাই, ইটো এক কেজি চাউল ইয়াক দিব নোৱাৰে, ইয়াৰ ঘৰতো খাবলৈ নাই, ইও দিব নোৱাৰে। ইয়াৰে আছে, সিয়ে দিব লাগিব। সি কিন্তু কি হ'ল, ইয়াৰ পৰা আহি চিধা ইয়াক দি থৈ যাবহি নোৱাৰে, ই ষ্টেপ বাই ষ্টেপ মানে। গতিকে সেই মটীয়া কুলিয়ে মাটি টনাৰ ধৰণে ই ইয়াক দিব, ই ইয়াক দিব, ইহে ইয়াক দিব পাৰিব। সেইবোৰ হ'ল গণিতৰ একো একোটা স্কিল, হয় নহয়, কৌশল। গতিকে আমাৰ কথাটো হ'ল কি, সেই কথাখিনি ল'ৰা ছোৱালীক খুব সূক্ষ্মভাৱে বুজাই দিব, দিয়াৰ পাছত ধাৰটো আৰম্ভ কৰিব। ধাৰটো আমাৰ কি হয়, এই একটো আমাৰ ইয়াত এককৰ স্থান হয়, কি হাজাৰৰ ঘৰত এক আছে, কিন্তু এক ধাৰ কৰিলোঁ বুলি আচলতে কওঁ, কিন্তু আচলতে কিমান ধাৰ কৰোঁ, গোটেই স্থানীয় মানটো ধাৰ কৰোঁ, এহেজাৰ মানে। বুজিছেনে কথাটো? ইয়াত যদি দুহেজাৰ থাকিলেহেঁতেন তেতিয়া এহেজাৰ ধাৰ কৰিলোহেঁতেন, ইয়াত এহেজাৰ থাকি গ'ল, কিন্তু এহেজাৰহে আছে। সেই এহেজাৰটো গোটেই স্থানীয় মানটো ইয়ালৈ ধাৰ কৰিম, মানে একেবাৰে অমূলক লেখীয়া হৈছে, এহেজাৰ হৈয়ে আছে নহয়। মানে এই কোনোবা এই কোনোবা ধাৰ কৰিলত একটো মানে আপুনি কল্পনা কৰক, এই কোনোবা একটো এইফালে অকণমান চাপি গুচি আহিলে মানে, গতিকে এইটো আকৌ এহেজাৰে হ'ল মানে। এইখন বুজিছেনে কথাটো? এহেজাৰে ধাৰ কৰিলোঁ মানে, কাৰণ চাৰিটা অংকযুক্ত হৈ গুচি গ'ল নহয়। এতিয়া শূন্যটোৰ ওপৰত আপুনি একটো লিখি দিব নোৱাৰে, ধাৰটো তেনেকৈ নহয় মানে। এইপিনে ধৰক এনেকৈ আছিলে, ইয়াত যেনিবা চাৰি আছিলে, আপুনি যেতিয়া ধাৰ কৰিছে এই তিনিৰ পৰা ইয়ালৈ আমি কিমান ধাৰ কৰিলোঁ বুলি কওঁ, এক ধাৰ কৰিলোঁ বুলি কওঁ নেকি? এক দহ ধাৰ কৰিলোঁ আচলতে, কথাটো সেইটো মানে। গতিকে দহকৰ ঘৰৰ পৰা ধাৰ কৰোঁতে এক দহ, হাজাৰৰ পৰা ধাৰ কৰোঁতে এক হাজাৰ ধাৰ কৰিব লাগিব। গতিকে এক দহ ধাৰ কৰিলে কি হ'ব, এক দহ দুই বাৰ হ'ব, হয় নহয়? এতিয়া বাৰ হোৱাৰ লগে লগে এই ইয়াত কিমান থাকিব, ইয়াৰ পৰা এটা এক এটা আঁতৰি গুচি গ'ল তাৰ পাছৰ স্থানকেইটাৰ সৈতে, গতিকে ইয়াত কি থাকিব, অকল দুইটো থাকিব, মানে তাৰ ভেলুটো দুই দহ হ'ব, কিন্তু দুই এটা থাকি আহিব। এতিয়া যদি আমাক একটো আমি সম্পূৰ্ণ ইয়াৰ পৰা উঠায়ে লৈ আনো তেতিয়া ইয়াত কিমান থাকি আহিব? এতিয়া ল'ৰা ছোৱালীক পেঞ্চিলেৰে ইয়াত লিখিবলৈ দিব এনেকৈ, পিছত মচি পেলাব, বুজিছেনে কথাটো? একটোতো এফালে লৈ আহিলোঁ, গতিকে ইয়াত জিৰ' হৈ গুচি গ'ল, হৈ গ'ল, এইখনত কিমান হৈ গ'ল, এহেজাৰ, হয় নহয়? এতিয়া এহেজাৰৰ পৰা আকৌ ইয়ালৈ আনিব লাগিব নহয়, কিমান আনিব, এশ আনিব, হয় নহয়? এইখনত
যেকোনো এফালে থাকা শূন্য দুটা স্থানীয় মানৰ ক্ষেত্ৰত এশ গুচি আহিব, যে এইখনত থাকিব কিমান নশ, নশ নটোকে লিখি দিয়ক, কেলে এফালে দুটা শূন্য আছে নহয়, সেই দুটা শূন্য কোটেহে নশ, এইখনলে গোটে গোটে এটা গোটা নশ নহয় নহয়, এই শূন্য দুটাক লৈহে সি নশ হৈছে, হয়নে কথাটো? গতিকে আমি ইয়াৰ পৰা ইয়ালৈ এক আনিলোঁ বুলি ক'লে নহ'ব, আমি শতকৰ ঘৰৰ পৰা আনিছোঁ নাই, এশ আনিছোঁ, এশ অনাৰ কাৰণে এহেজাৰত এশ কমি গুচি গ'ল, নশ থাকিলে, এই গোটেই নশটো দেখিছেনে, নশ থাকিলে, নশ আহিলে এইকাৰণে এশ আনিলোঁ নহয়, এশ হৈ গুচি গ'ল ইয়াত, এইটো এশ হ'ল, এশৰ পৰা ইয়ালৈ কিমান আনিব, এশৰ পৰা আপুনি এক এটা লওঁতেই দহ গুচি আহিব, কাৰণ স্থানীয় মানুহটো আছে নহয়, গতিকে দহ যেতিয়া গুচি আহিব এশৰ পৰা কিমান থাকিব ইয়াত, নব্বৈ থাকিব, ন শূন্য হ'লনে নাই, নব্বৈ হ'ল, এইকাৰণত কিমান হ'ল ই দহ হ'ল, হয় নহয়, দহ হ'ল, হয়নে? দহ যেতিয়া হৈ গ'ল দহৰ দুই গ'ল থাকিল কিমান, হা দহৰ দুই গ'ল থাকিল আঠ, এইটো কি হৈ গ'ল ন হ'ল, এইটো ন হ'ল, এইটো শূন্য হ'ল, এই বস্তুকেইটা পেঞ্চিলে ল'ৰা ছোৱালীয়ে লিখি পেলাব, ওপৰত এনেকৈ লিখি ল'ব, পিছত মচি পেলাব দেই, কিন্তু মই চুটি বুদ্ধিটো শিকাই থৈ যাম, আৰু আপোনালোকে জানেই নিজেই এনেই এইবিলাক হেৰি কৰিছে চাগে, কি নজনাৰ কথাই নাই, এইটো ন হৈ গ'ল, ওপৰত লিখি থৈছে নহয় এই ভেলুটো ল'ব, আচলতে নব্বৈ হ'ল, গতিকে ন আৰু এফালে শূন্য আছেতো, নব্বৈ হ'ল, কিন্তু এতিয়া আমাৰ স্থানীয় মানত নব্বৈ হ'লেও তাৰ নিজা মান ন, নৰ পৰা সাত গ'ল থাকিল দুই, তাৰপিছত এইটো ন আছে, নৰ পৰা তিনি গ'ল থাকিল ছয়, হয়নে? আৰু এইটো কিমান হ'ল, শূন্যই হৈ গ'ল, গতিকে আমি শূন্যটো ইয়াত এনেকৈ লিখি দিওঁ নে নিদিওঁ, যদি দিওঁ কোনোবাই কাটিব পাৰিব নেকি, কোনেও কাটিব নোৱাৰে, যদিও শূন্যৰ কোনো প্ৰথম স্থানত, যিকোনো সংখ্যাৰ প্ৰথম স্থানত শূন্যৰ কোনো মূল্য নাই, আমি শূন্যটো লিখি দিব পাৰোঁ, লিখিলেও কোনো কাটিব নোৱাৰে, কিন্তু সাধাৰণতে আমি সেইটো ছাত্ৰ ছাত্ৰীক সেইটো টেকনিক শিকাওঁ যে প্ৰথম স্থানৰ শূন্যৰ কোনো মূল্য নাই, শূন্য প্ৰথম স্থানত দিব নালাগে, কিন্তু এইটো যেতিয়া জিৰ' হৈ গ'ল আমি এই জিৰ'টো নেলেখো, দেখিবলৈ আমি নিলিখোঁ কাৰণে এইটো আপচো হৈ যায়, হয় নহয়, আমি লিখাই নহয়, কিন্তু আমাৰ ৰিজাল্ট হৈ গ'ল ছশ সাতাইছ, এতিয়া ছাত্ৰ ছাত্ৰীক ইমানখিনি কথা ক'বনে আপোনালোকে, এনেকৈ বুজাবনে, তেতিয়া কি কৰিব, যে যেতিয়া কেইবাটা স্থানৰ আঁতৰৰ পৰা অংক এটা আনিবলগীয়া হয়, কেতিয়া আনিবলগীয়া হয়, যেতিয়া বাকীকেইটা শূন্য হয়, বেলেগ অংক থাকিলেতো ইমান দূৰৰ পৰা আনিবলগীয়া নাছিলেহেঁতেন, ইয়াত যদি এক থাকে, ইয়াত যদি তিনি থাকে, ইয়াৰ পৰা যদি ধাৰ কৰিলোহেঁতেন, নকৰোঁ, কেইবাটা স্থানৰ দূৰৰ পৰা যদি আনিবলগীয়া হয়, তেতিয়া মাজৰ প্ৰতিটো শূন্যক ন বুলি ধৰিবলৈ শিকাই দিব, ডাঙৰ হ'লে নিজে বুজি ল'ব, হয় নহয়, এই পৰ্যায়ত শিশুসকলক ইমান জটিলতালৈ লৈ যাব নোৱাৰে, তেওঁলোকক ক'ব যেতিয়া আমি চতুৰ্থ স্থানৰ পৰা এক এটা ধাৰ কৰি আনি আমি একক স্থানত পোৱালোহি, তেতিয়া চতুৰ্থ স্থানত একহে আছিলে, সেই গোটেই একটো গুচি হোৱাৰ কাৰণে সেইটো শূন্য হৈ যাব, আৰু বাকী স্থানকেইটা কি হৈ যাব, ন হৈ যাব, আৰু শেষৰ স্থানটো ইয়ালৈ যিটো আমি একটো আনিলোঁ, কাষত উপায়ে আনিছোঁ, সেইকাৰণে এইটো দহ হৈ যাব, আপোনালোকে অংকটো এনেকৈ শিকাই দিব, গতিকে মাজৰ স্থানকেইটা সদায় কি হ'ব, ন হৈ যাব, আৰু প্ৰথম স্থানত এক থাকিলে শূন্য হ'ব, আৰু বেলেগ অংক থাকিলে এক কমি যাব, সাত থাকিলে ছয় হ'ব, পাঁচ থাকিলে চাৰি হ'ব, তিনি থাকিলে দুই হ'ব, কথাটো সেইটোৱে।